হেৰিটোৱে আচলতে যে ভয়টো মই কৈছো নহয় যে মৃত্যু ভয়তকৈ ডাঙৰ ভয় বুলি এটা সাৰ্ভেত ওলাইছে মহিলাৰ মাজত এই প্ৰৱণতাটো বেছি যে কথা কোৱাৰ এটা সংকোচ সেইকাৰণে মই আজি মানে ক'বলৈ আহিছো যে কি মানে মই কি টিপ দিব পাৰো ডাঙৰ ডাঙৰ বহুত মানুহ আছে যিবিলাকক কল্পনা কৰিব নোৱাৰি কৰোঁতে যে তেওঁ এজন ভাল বক্তা হ'ব এটা সৰু ল'ৰা তেওঁ মানে সৰু ল'ৰাটো কথা কওঁতে লাগি ধৰে মানুহৰ লগত মানে কমিউনিকেশ্যনটো একেবাৰে নহয় মানুহে কথা সুধিলে তলে মুখ কৰি থাকে ভালকে উত্তৰ নিদিয়ে তেতিয়া তাত লৈ সমস্যা হৈছিল বাকী চবতে ভাল কৈছিল যে এই ল'ৰাটোৱে কিন্তু মানুহৰ লগত মানে কথা বতৰা পাতিব নোৱাৰিব সি অলপ মানে ইন্ট্ৰভাৰ্ট ল'ৰা সি কথা ক'ব নোৱাৰিব সেই ইন্ট্ৰভাৰ্ট ল'ৰাটোৱে গৈ পেলাই পৃথিৱীৰ বিখ্যাত বক্তা হৈছিল তেওঁ উইনষ্টন চাৰ্চিল আমি বহুতে তেওঁৰ নাম শুনিছোঁ গতিকে মানুহৰ ভিতৰত আচলতে প্ৰতিভাবোৰ থাকে ওলাই আনিবৰ কাৰণে এটা মানে শক্তি লাগে যেনেকৈ সেই শক্তিটো ক'ব পাৰোঁ মানে এই উলিয়াই অনাৰ প্ৰচেষ্টাটো ইমান দূৰ সফল ক'ব নোৱাৰোঁ কিন্তু সেই প্ৰচেষ্টাটো কাৰোবাৰ দ্বাৰা হ'ব লাগিব হনুমানে যে লংকালে যে জাপ মাৰিছিল তেতিয়া কিন্তু হনুমানৰ সেই আত্মবিশ্বাসটো নাছিল জাপটো মাৰিব পাৰিম বুলি যেতিয়া ৰামে বা গোটেইখিনি লগ হৈছিল ৰাম সেনা বান্দৰ সেনা চবেই লগ হৈ পেলাই যেতিয়া আলোচনা কৰিছিল যে লংকালে জাপ এটা মাৰিব লাগিব কোনে জাপটো মাৰিব তেতিয়া হনুমান চুপচাপ বহি আছে হনুমানে ভবা নাই পাৰিম বুলি এতিয়া জম্বুবানে আঙুলিয়াই দিছিল যে এওঁ পাৰিব জাপটো মাৰিব আৰু জম্বুবানে যে পাৰিব বুলি ক'লে তেতিয়া হনুমানে সেই শক্তিটো পালে আৰু সেই জাপটো মাৰিব তাৰমানে এজন জম্বুবান লাগে এতিয়া মই জম্বুবান হ'ব পাৰোঁ নে ক'ব নোৱাৰোঁ কিন্তু মই চেষ্টা কৰিছোঁ যে এইটো ক'বলৈ যে আপোনালোক প্ৰত্যেকে আচলতে একজন সুবক্তা ক'ব পাৰিব ইটিপবিলাক মই ক'বলৈ লৈছোঁ প্ৰথম কথাটো হৈছে তো জানিবতো লাগিবই কি বিষয়ৰ ওপৰত বক্তৃতা দিব গতিকে 1 নম্বৰ কথা হৈছে সেই বিষয়টোৰ ওপৰত অধ্যয়নটো কৰিবই লাগিব ষ্টাডি কৰিব লাগিব কিন্তু এইটো নহয় যে বক্তৃতাটো মই কাগজত লিখি ল'বলৈ কওঁ অৱশ্যে চবৰে বেলেগ বেলেগ থাকিব পাৰে কিছুমানে কাগজত লিখি লৈ পেলাই কয় কিন্তু মই সেইটো অসুবিধা পাওঁ যে কাগজত লিখি লোৱা যদিটো মই কওঁ লিখি লৈ তেতিয়াহ'লে মোৰ সেইটো কিবা অন্তৰৰ পৰা কোৱা যেন নালাগে গতিকে মই নিজে এই মুহূৰ্তত মোৰ অন্তৰৰ পৰা যিখিনি কথা আপোনালোকলৈ ওলাইছে সেইখিনিয়ে মই কওঁ গতিকে মোক দেখিছে মই লগত একো কাগজ বা এনেকুৱা বুলেট পইণ্টছ লিখি বা প্ৰেজেণ্টেশ্যন মোৰ একো নাই সেইটোৱে মোৰ ষ্টাইলটো সেইটো যে সেই মুহূৰ্তত মনৰ পৰা যি আহে মই সেইটোৱে কওঁ 1 নম্বৰ হৈছে অধ্যয়নটো লাগিব যে বিষয়টো আপুনি ভালকৈ কি বিষয়ৰ ওপৰত কথা ক'ব আৰু মূল বিষয় মানে মূল কি মানে পইণ্ট আপুনি তাত কৰিব সেইখিনি কথা আপুনি জুকিয়াই লওক আৰু জুকিয়াই লৈ আপুনি লিখি লওক এখন কাগজখন অনাৰ কথাহে মই কৈছোঁ যে কাগজখন অনাৰ কথা কোৱা নাই কিন্তু আপুনি যেতিয়া মানে প্ৰস্তুতি চলাব তেতিয়া আপুনি লিখি লওক ধুনীয়াকৈ বস্তুখিনি লিখি লৈ পেলাই আপুনি পঢ়ক দ্বিতীয় কথা হৈছে যে 2 নম্বৰতে আহিব আপুনি তেতিয়া সোমাই আহিব যদি সোমাই আহোঁতে আপুনি এটা সভাঘৰত কথা ক'বলৈ আহিছে আহোঁতেই কিন্তু আপুনি আকৰ্ষণ কৰিব লাগিব যে আহোঁতে আপোনাৰ অহাটোলৈকে চাব নহয় যে আপোনাক পৰিচয় কৰাই দিলে এতিয়া বক্তৃতা প্ৰদান কৰিব অমুকে বুলি কোৱাৰ লগে লগে আপুনি এইফালে সোমাই আহিল সোমাই অহাৰ লগে লগে কিন্তু চব চকু আপোনাৰ ওচৰলৈ যাব চকুৱে আপোনাক লক্ষ্য কৰিব যে এওঁ সোমাই আহিছে গতিকে আপুনি চাব যে সেই অনুষ্ঠানত মই সাজ পোছাক কি পৰিধান কৰিম সাজ পোছাক মানে কিন্তু দামী সাজ পোছাক কেতিয়াও নহয় যি পিন্ধে আপুনি তাত কমফৰ্টেবল হ'ব লাগিব মই কপাহী চেলোৱাৰ কামিজটো পিন্ধি মই কমফৰ্টেবল গতিকে মই সেইটো পিন্ধিছোঁ আপুনি যি পিন্ধে সেইটো পিন্ধিব কিন্তু মন কৰিব যে যাতে ক্লামজি হৈ নাথাকে যাতে কাপোৰৰ এটা অংশ বেছিকৈ চকুত পৰিছে আপোনাৰ সেই ধৰণৰ চকুটো মানুহৰ আপোনাৰ কথাটোৰ পৰা ডিষ্ট্ৰেক্ট কৰিছে আপোনাৰ কথাখিনি শুনিব লাগিব গতিকে আপোনাৰ কথা শুনা সেই সময়খিনিত যাতে আপোনাৰ পোছাকযোৰে আপোনালোকক যাতে ডিষ্ট্ৰেক্ট নকৰে কাপোৰলৈ চকু গৈ যাতে নাথাকে সেইটো লক্ষ্য কৰি নিজৰ সুবিধাজনক তেনেকুৱা পোছাক পিন্ধি আপুনি সভাঘৰলৈ কথা ক'বলৈ আহিব তাৰপিছত আহিলে যে আপোনাৰ বডি লেংগুৱেজটো কেনেকুৱা হ'ব আপুনি কি ধৰণে কথা ক'ব তেতিয়া সাধাৰণতে আমাৰ কি হয় যে হাত ভৰিকেইটালৈ ডাঙৰ সমস্যা হয় ডাঙৰ কেতিয়াবা সভাত আঁঠুত কঁপনি উঠে মানে নাৰ্ভাছনেছ এটা থাকে গতিকে সেইটো আঁতৰাবলৈ হ'লে 1 নম্বৰ কথা নাই আৰু কনফিডেন্সটো মানুহৰ ক'ত থাকে কনফিডেন্সটো আচলতে মানুহৰ ডায়াফ্ৰাম বুলি এটা এটুকুৰা পেশী থাকে যিটো আমাৰ এইখিনি মানত থাকে সেইটো কনফিডেন্সটো থাকে বুলি মই ভাবোঁ কিয় কৈছোঁ যে কনফিডেন্সটো বঢ়াবৰ কাৰণে আপুনি যদি নাৰ্ভাছ হৈছে যে আৰু 5 মিনিটৰ পিছত মাতিব মই যাব লাগিব আপোনাৰ হাতত 5 মিনিট বাকী আছে আগৰজনে কৈ আছে সেইখিনি সময়ত আপুনি সেই কনফিডেন্সটো লৈ যাব লাগিব কেনেকৈ যাব দীঘলকৈ উশাহ ল'ব সেইখিনি সময়ত আপুনি দীঘলকৈ সেইখিনিলৈকে আপোনাৰ উশাহটো গৈছে আৰু সেইখিনি সময়ত উশাহটোতে আপুনি ধ্যানটো উশাহত দিব
চাব আপুনি 10 বাৰ কৰক আপোনাৰ আগৰজন বক্তাই কৈ আছে কে কৰিছে আপুনি যাব আপুনি 10 বাৰ তেনেকৈ দীঘলকৈ উশাহ লওক উশাহটো টানি টানি সেই জায়গালৈ লৈ যাব আৰু লাহে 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 এৰিব মই আপোনাক কথা দিছো এইখিনি পিছত আপোনাৰ আৰু ভয় নালাগে ষ্টেজত উঠিবলৈ তাৰপিছত হাত ভৰি প্ৰথমটো আপুনি নিজে নিজে চাব যে কি কৰি থাকিলে মানে কেনেকে ধৰণে কথা কৈ থাকিলে এটো আপুনি অন্য বক্তা অনুকৰণ কৰিব লাগিব কেতিয়াবা চাব যে আপুনি যাক যিজনে কথা কলে আপুনি ভাল বুলি ভাবে তেওঁৰ কথা আপুনি মানে চাব যতেই নহওক ইউটিউবত হলেও চালে বা যত কোৱাত পালে ক'ৰবাত মিটিঙত আপুনি দেখিছে তেওঁ বক্তৃতা দিয়া কিন্তু এইখিনিতে এটা মানে হেৰি দিয়া ভাল যে সকলো ৰাজনৈতিক নেতাৰ বক্তৃতা কিন্তু ফলো নকৰিব আৰু সকলো আমাৰ নিচিনা এংকৰৰ বক্তৃতাও আপুনি ফলো নকৰিব বেছি চিঞৰিব আচলতে নালাগে ভাল নালাগে লাগে জানো আপুনি যেতিয়া মানুহৰ যুক্তি থাকে যেতিয়া মানুহে কথাটো সঁচা বুলি প্ৰতিপন্ন কৰিব পৰাকৈ সামৰ্থ্য থাকে যুক্তি থাকে তেতিয়া চিঞৰি ক'ব নালাগে আমাৰ মুদ্ৰা দুখ আছে যিবোৰ কৰি থাকিলে মানে বেয়া দেখি সেই মুদ্ৰা দুখবোৰ গুচাব লাগে মানে কথা কৈ থাকোঁতে কোনোবাই এনেকৈ ৰুমাল চুই আছে কোনোবাই চাদৰ আৰু মহিলাৰ প্ৰায় মানে চুৰ্ণি বা চাদৰখন এনেকৈ আনি পেলাই খুব এনেকৈ থকাৰ এটা মানে প্ৰৱণতা এটা আছে কিন্তু খুব বেয়া দেখি নকৰিব মুদ্ৰা দুখ মানে কাপোৰ কানি ক'ত আপোনাৰ হাতখন থৈছে কি কৰিছে গোটেইবোৰ আপোনাৰ আকৰ্ষণীয় বক্তা হিচাপে আপুনি নিজকে প্ৰতিপন্ন কৰিবলৈ হ'লে সেইখিনি আপুনি লক্ষ্য কৰিব লাগে আপোনাৰ যদি কিবা মুদ্ৰা দুখ আছে বা আছে নে নাই আপুনি নাজানে তেতিয়াহ'লে আপুনি বক্তৃতাটো নিজে আইনাৰ সন্মুখত এবাৰ নিজে বক্তৃতা দিব আৰম্ভ কৰিবলৈ আৰু নিজক লক্ষ্য কৰিব যদি পাৰে ৰেকৰ্ডিং কৰি পেলাই নিজে এবাৰ চাব তেতিয়া হয়তো গম পাব যে ক'ত আপুনি মানে মহিলাসকলৰ বিশেষকৈ থিয় হোৱাৰ ক্ষেত্ৰত কিছুমান সংকোচ আছে অকমান এনেকৈ থিয় হ'ব বিচাৰে অলপমান এই শ্ব'ল্ডাৰটো মানে সদায় এনেকুৱা কৰাৰ এটা প্ৰৱণতা মই বেছিভাগ মহিলা খুব সুন্দৰ জানে বহুত পণ্ডিত মহিলাকো মই পাইছোঁ বহুত কথা জানে কিন্তু যেতিয়া প্ৰকাশ কৰিবলৈ বিচাৰে যে কিবা এটা কাণখন এনেকুৱা এটা কৰি দিয়ে সেইটো নহয় আপুনি সদায় এই মানে থিয় হোৱাৰ ভংগীটো আপুনি সদায় এনেকৈ মানে ভাজ নোলোৱাকৈ বোলে আকৰ্ষণীয় হয় আৰু এটা কথা যে আপোনাৰ মানে কণ্ঠটো মানুহে সলনি কৰিব নালাগে মানে কাৰোবাৰ যদি মিমিক্ৰি কৰা হ'ব সলনি কৰিব নালাগে কিন্তু কৈ তাৰ এটা মানে কথা ক'ব লাগিব মই সেইটোৱে কৈছোঁ যে আপুনি যে বক্তৃতা দিব আপুনি এখন সভাৰ সন্মুখত বক্তৃতা দিব এদিন ঘপককৈ কৈতো আপুনি দিব নোৱাৰে তাৰ প্ৰেক্টিচটো আপুনি সকলো সময়তে ৰাখিব লাগিব যদি কোনো নাই আপুনি ঘৰত যিকেইটা মানুহ আছে মানে প্ৰত্যেক ক্ষেত্ৰতে আপোনাৰ লিডাৰশ্বিপ যিটো কথা আপুনি কথা কোৱাৰ যিটো মানে আপোনাৰ প্ৰৱণতা সেইটো চবতে ৰাখিব লাগিব ঘৰৰ পৰিয়ালৰ ধৰক চাহ খাইছে কেইজনমান লগ হৈছে তাত কিবা এটা কথা ক'বলগীয়া হৈছে যে আমি আজি চাহ খোৱাৰ পিছত আমি অমুকত ফুৰিবলৈ যাম সিদ্ধান্তটো আপুনি লোৱাৰ এটা ইচ্ছা সদায় প্ৰকাশ কৰিব আৰু মানুহে কি ক'ব সেইটোৰ পৰা একেবাৰে আঁতৰি আহিব লাগিব এই মই কেতিয়াও বক্তৃতা দিয়া নাই মই মানুহে বা কি ক'ব সেই ধৰণৰ সেই মানে হীনমন্যতাটোৰ পৰা আঁতৰি পেলাই আপুনি একেবাৰে মুক্ত হৈ মানে সকলো সংকোচ এৰি পেলাই আপুনি যি জানে আপুনি এটা কথা জানিব যে পৃথিৱীত সব কথা কোনেও নাজানে গতিকে মই যিখিনি কথা জানো আপুনি নাজানিব পাৰে আপুনি জনা কথাখিনি মই নাজানিব পাৰোঁ পৃথিৱীত প্ৰত্যেকেই কিছুমান কথা জানে আৰু গোটেইবোৰ কথা কাৰোৱে জনা সম্ভৱ নহয় গতিকে আপুনি সেই আত্মবিশ্বাসটো ৰাখক যে মই যিখিনি কথা জানো সেইখিনি ইয়াত চবেই নাজানিব পাৰে গতিকে মই সেইখিনি কথাই ক'ম গতিকে খালি কথাখিনি মই আকৰ্ষণীয়ভাৱে উপস্থাপন কৰিম বক্তৃতা দিয়াৰ যিটো কলা সেইটো যদি আয়ত্ত কৰিব নোৱাৰে তেনেহ'লে সকলো মানে বক্তৃতাই আচলতে অৰ্থহীন বুলিয়ে মই ক'ম মানে চবৰে সমস্যা সেইটোৱে আচলতে যে ভয়টো মই কৈছোঁ নহয় যে মৃত্যু ভয়তকৈ ডাঙৰ ভয় বুলি এটা চাৰ্ভেত ওলাইছে কিন্তু ভয় আপুনি কিহৰ কাৰণে ভয় কৰিব ভয় কৰিবলৈতো একো নাই আপুনি কিছুমান কথা জানে আৰু আপুনি সদায় মনত ৰাখিব যে আপুনি জনা কথাবোৰ বাকীবোৰে নাজানে আৰু এইটো কথা নহয় যে বক্তৃতা দিবৰ কাৰণে কিছুমান মানুহৰ জন্ম হয় কিছুমান মানুহে মানে একদম জন্মতে বক্তৃতা দিবলৈ পাৰ্গত হৈ আহে সেইটো নহয় প্ৰত্যেকেই শিকে আৰু প্ৰত্যেকেই জীৱনত এটা কাম প্ৰথমবাৰ কৰিবই লাগিব শিকাৰ মানে বয়স প্ৰত্যেক জীৱনত মানুহে যেতিয়ালৈকে উশাহ লৈ থাকিব পাৰিব যেতিয়ালৈকে মানুহৰ চকুত সপোন থাকিব তেতিয়ালৈকে মানুহে শিকি থাকিব পাৰিব যেতিয়া আপোনাৰ চকুত সপোন নোহোৱা হৈ যাব আপুনি এতিয়া আপোনালোকে এটা অনুষ্ঠানত যোগদান কৰিছে আপোনালোকৰ সপোন আছে নহয় জানো যে গতিকে আপুনি সংকোচ কৰাৰ বা ভয় কৰাৰ কোনো প্ৰশ্নই নাই আপুনি কালৈ ভয় কৰিব ভয় কৰাৰ কোনো মানে অৰ্থহীন কথাই ভয় নকৰিব আৰু যদি ভয় লাগে তেতিয়াহ'লে আপুনি মই যিটো কৈছোঁ দীঘলকৈ কেইবাৰমান উশাহ ল'ব তাৰপিছত আপুনি তেনেকৈ মানে আৰু এটা কথা কি যে মানে
সদায় এটা জলি মুডত ক'ব লাগিব কথাটো যদি সাবজেক্ট কিছুমান আছে আপুনি আৰু সভা এখনত গৈছে এইটো কথা কোৱা নাই মই এনেই আপুনি আকৰ্ষণ কৰিবৰ কাৰণে মানে হাঁহিমুখীয়াটো মানুহে ভাল পায় মানে এনেই অদৰকাৰ তোমাৰ কথা মই কোৱা নাই কিন্তু হাঁহিমুখীয়াকে কথা ক'লে মানুহে বেছি ভাল পায় আৰু নহয় জানো আৰু এটা কথা মনত কৰোঁতে কৈ থওঁ যেতিয়া সভা সমিতিত যাব এই মাইক্ৰফোনৰ কাৰবাৰটো আগতে চেক কৰি ল'ব আপুনি গমেই নাপায় তাৰমানে সেইটো হ'বৰ কাৰণে আপুনি মাইক্ৰফোনটো লৈ এইটো অফ অন আছেনে নাই ঘূৰিয়াই চাই এইখিনি প্ৰাথমিক কামখিনি আপুনি নিজে কৰি ল'ব আৰু এটা শেষত ক'বলৈ বিচাৰিছোঁ ধন্যবাদ যে যিখিনি মানুহক আপুনি যাৰ আগত ক'ব তেওঁলোকৰ লগত এটা বিনিময় আৰম্ভণিতে কৰি ল'ব আৰু এটা বস্তু ফিলাৰ ৱৰ্ডছবিলাক বেছিকৈ ব্যৱহাৰ কৰোঁ যেনেকৈ এই যে বস্তুবোৰ এটা দুটাৰ মাজত আহিব কিন্তু বেছিকৈ মোৰো আহে কেতিয়াবা বেছিকৈ উমোৱাবিলাক মানে যিমান পাৰি কমাবলৈ চেষ্টা কৰিব আৰু মই যিকেইটা দিলোঁ কামত আহিলে মোৰ ভাল লাগিব আপোনালোকক বহুত ধন্যবাদ জনাওঁ যে ইমান ধৈৰ্য ধৰি এইখিনি সময়ত শুনিলে মোক এইখিনি সুযোগ দিলে আপোনালোকৰ লগত বিনিময় কৰিবৰ কাৰণে আৰু মই ভাবিম যে আকৌ লগ পাম আপোনালোকৰ এইবাৰ মই আপোনালোকৰ পৰা শুনিম নিশ্চয় ধন্যবাদ